আপোনালোকৰ স্কুল দেরি হওয়ার বাবে রাতিপা এও মাক থবলে যাব ওলাইছিলে। মায়ে এখন অঙ্গনবাড়ি স্কুলত কাম করে, মই আপনালোকক আগতেও কৈছো আর আমিও লড়াটুক এখন অঙ্গনবাড়ি স্কুললে নিউ, তাক আমি কোনো ধরনের এটা প্রাইভেট স্কুলত এডমিশন দিয়া নাই, কিন্তু মায়ে যখন স্কুলত কাম করে সেইখনত নপঠিয়াও, বেলেগ এখন স্কুল আমার ওসরতে আছে সেইখনলে নিউ। আর রাতিপা সি যেহেতু সন্মুখের মতে খেলি আসে আইতাকক থব ওলা দেখি পেলে পাপাক কলে যে ময়ও এটা থবলে যাম। মই কলো যে ঠিকই আছে যা, নহলে তুমি এটা আহাগৈ, মই যেটা আজরি হয়ে পেলে তোমাক ভাত পানি খুব পেলে স্কুললে লৈ যাম। সি যে আইতাকক থবলে আহিলে সি আর ঘরে নগল, দেউতাকে ইমান জোর করলে তাক ঘরে নিবলে। রাতিপা মানে লেতেরা হয়ে আসে, তার বাহিরে সি একো খাইও অহা নাছিলে, তাক মই তেনেকে গা পা ধুয়াই নাই। রাতিপা সি খেলি থকা ভাই আছেই, রাতিপা অলপমান গাখীর বিস্কুট খুয়াইছিল আর মুখাত কেটা রাতিপুয়াই ধুয়াই দিছিল। এতিয়া মই ভাবিছো যে গা পা ধুয়াই পেলে তাক তেতিয়া মই ভাতকেইটা খুয়াই পেলাই স্কুললে লৈ যাম। সি আহি পেলে যি আর রখিলে নগলে ঘরে, সে মোৰ অকলে ঘর থাকিব ভাল নালাগিলে, স্কুললৈকে গুছি আহিলো। আর মাহতর স্কুলের কাষতে আছে এখন এলপি স্কুল, দেখিছেনে কিমান ধুনিয়া পরিপাটি, সাফ চিকুণ, ডিসিপ্লিন। আপনাদের হয়তো ভিডিও দেখি পেলে অলপমান হলে অনুমান করব পাৰিছে, মানে কি কম, ইমান ধুনিয়া হয় দেখিলে আপনাদের গম পাবয়ে। চাও পরিবেশটা দেখি পেলে হয়তো আপনাদের অলপমান হলে অনুমান করব পারিছেও, কতো অলপমানো পাত এটা পড়ে থাকা নাই, কিমান ধুনিয়া সাফা হয়ে আছে। আর আনফালে মাহতর স্কুল রুম পালোহি, মায়ে কামত ব্যস্ত হয়ে আছে, লড়া ছালীক সম্ভালি আছে, লড়াটোয়ে বড় বেশি ডিস্টার্ব দিয়া নাই, সি ধুনিয়াকে কিবা মানে আঁকি আছে। এল পি স্কুলখনের যিজন প্রধান শিক্ষক হয় তেওঁক আমি মামা বলে মাতো, মামায় লড়াটুক বহি এখনে কলম এটাই দিলে, সি ধুনিয়াকে কিবা আঁকি আছে, বড় বেশি ডিস্টার্ব দিয়া নাই। আর আনফালে আমার মাহতর স্কুলখন চাও, আর আনফালে এইটা হয়েছে এল পি স্কুলখনের অফিস রুমটো। আপনাদের হয়তো অফিস রুমটা দেখি পেলে অনুমান করব পারিছে, কিমান ধুনিয়া সাফ চিকুণ, পরিপাটি, ডিসিপ্লিন। আর স্কুলখনের মানে যিজন প্রধান শিক্ষক হয় মই মামা বলে কৈছো যে তেওঁ কৈছে যে ইমানখিনি বহি পেলে যদি ঘরতে বহি থাকা কেনেকে হব, আমার স্কুলখনের টিচার অলপমান কমি আছে, আহি পেলে দুটামান কেইদিনমান ক্লাসকে করে দিয়াহি, যদি সময় পোৱা তেতিয়াহলে আমারও অলপ সুবিধা হব। মই কলো যে চাই লওঁ কি করুন। এতিয়া যাওঁগৈ ঘৰলৈ, এওঁ আমাক নিবলৈ আহিছে, তেওঁ আমাক থৈ পেলাই মৰিগাঁৱলৈ যাব, কিবা বেলেগ এটা কাম আছে, সেয়ে সধৰকে নিবলৈ আহিলে। এতিয়া ঘৰলৈ যাওঁ, ঘৰলৈ গৈ পেলাই আপোনালোকক লগ পাই আছোঁ। পালোহি, এওঁ আমাক থৈ পেলাই মৰিগাঁৱলৈ গ'ল এটা বিশেষ কামত, আৰু ল'ৰাটোৱে সেইফালে দৌৰি দৌৰি ঘৰলৈ গ'লেই, মা অলপমান দেৰিকৈ আহিব, তেওঁলোকৰ অলপমান স্কুলত কাম আছে সেইবাবে। আৰু এতিয়া যাওঁ, তাক মোৰ হাতকেইটা ধুৱাই পেলাই কিবা এটা খুৱাই পেলাই অলপমান ৰেষ্ট ল'ম। আৰু এতিয়া বৰ বিশেষ তেনেকুৱা কৰিবলগীয়া নাই, আবেলি লাহে লাহে কামবোৰ কৰিম, একেবাৰে আপোনালোকক দেৰিকৈ লগ পাম, অলপমান এতিয়া ৰেষ্ট ল'ম। ল'ৰাটো ইমান দুষ্ট হয়, মই তাক গা পা ধুৱাই পেলাই ক'লোঁ আমি দুইটাই অলপমান শুওঁ গৈ ব'লা, সি বোলে নুশুয়া, কি আঁকি আছে চাওকচোন, এ বি চি ডিকেইটাকে আঁকা আঁকা, যদি এইবিলাক কি আঁকি আছা, মানে এইটো কি হয়, সেইটো কিনো কি ৰ'ব, আঁকিছা কি, মানে এইটো কি হয়, মানে
এবিসিডি কিটাকে লিখা এবিসিডি কিটাকে লিখা ম বেয়া পাইছো কিন্তু তোমাক বহুত বেয়া পাইছো বলা আমি এবিসি অকনমান খুই দিওঁ গ বলা দেখি আঁকিবা বলা হবনে কিয় মানে এটা কি তুমি আঁকি থাকিবাও হ্যাঁ তুমি কি আঁকিবা ফ্লাৱাৰ আঁকিবা কি ফ্লাৱাৰ আঁকিছা হ্যাঁ একো ফ্লাৱাৰ হোৱা নাই একো ফ্লাৱাৰ হোৱা নাই হ্যাঁ বেলেগ কিবা কিবি আঁকি আছা হ্যাঁ ভালকৈ ফ্লাৱাৰ আঁকা ফ্লাৱাৰটো ভালকৈ আঁকিব নাজানা এ বি চি ডিকেইটাও লিখিব নাজানা দুষ্ট কৈ থাকিব খালি মই শুই থাকোঁ গ হা তুমি থাকা হ'বনে হ'ব তুমি অকলে পাৰিবা ভয় ভয় কৰিবা নেকি সঁচা কথানে মাতিবা নেকি আকৌ মোক অঁ মা মোৰ ভয় লাগিছে ক'বা নেকি ভয় লাগিছে ক'বা মই ওচৰতে শুই থাকিম তুমি লিখি থাকিবা হ'বনে গুড ইভিনিং এভৰি ওৱান দুপৰীয়া আৰু ভিডিঅ' কৰা নহ'লে স্কুলৰ পৰা আহি পেলাই ল'ৰাটোকো গা পা ধুৱাই ময়ো নিজে চাফ চিকুণ হৈ পেলাই তাক টোপনি নিয়াব যুঁজোতে সি টোপনি নগ'ল মাও স্কুলৰ পৰা আহি পালে এওঁ মৰিগাঁৱৰ পৰা আহি পালে তাৰপাছতে ৰাতিপুৱা ভাতৰ যোগাৰ বুলিবলৈ অলপমান বইল দালি আলু পিটিকা তেনেকৈ বনাইছিলোঁ ৰাতিপুৱা যিহেতু এওঁহে ভাত খালে আমি ভাত কোনো নেখালোঁৱে সেই দাইল আছিলে সেইখিনিকে অলপমান তেল মাৰি দিলোঁ লগতে কণী আছিলে আমলেট কৰি আৰু মাছকেইটামান আছিলে সেয়া ফ্ৰাই কৰি দুপৰীয়া ভাত খালোঁ খাই মেলি বাচনখিনি ধুই পেলাই যি শুলোঁ এতিয়া উঠিছোঁ এতিয়া উঠি পেলাই চাইছোঁ যে 6টা বাজিলে এফালে এওঁ জাল পাতিছিলে তাকে মাছকেইটামান গুচালে আৰু আনফালে এইখিনি কাপোৰ আছিলে শুকান কাপোৰখিনি দুপৰীয়াই সামৰি থৈ দিছিলোঁ এইখিনি অলপমান তিতা আছিলে সেইখিনি ফটাফট সামৰি আনিলোঁ লগতে ঘৰটো খাই ল'লোঁ আৰু এয়া দেখিছেনে ইমান ধুনীয়া তাজা তাজা মোৱা মাছ পুঠি মাছ এনেকুৱা মাছ খাবলৈ সঁচাকৈ বহুত টেষ্ট লাগে ফেনখন কিয় লগাই নোলোৱা মানে হে কিয় ফেনখন লগাই নোলোৱা কিয় কি আছা এয়া এইটো কি হে এইটো কি এইটো কি এইটো কি এইটো কি এইটো কি হে কি সেইটো ধুনীয়াকৈ অকণমান ল'বা নহয় লৈ পেলাই আকৌ ধুনীয়াকৈ সামৰি থ'বা হা তুমি গুড বয় হয়নে নহয় তুমি গুড বয় হয়নে নহয় নহয় যদি ধুনীয়াকৈ সামৰি থ'বা আকৌ শুনিছা নে নুশুনিছা অঁ হয় দিয়া হয় হয় তুমি গুড বয় ধুনীয়াকৈ লৈ পেলাই সামৰি থ'বা আবেলিৰ কামখিনি আজৰি কৰি পেলাই ঘৰখন চাফ চিকুণ কৰি গা পা ধুই আহিলোঁ পাকঘৰলৈ এওঁ গৈছিলে জালো গুটিলে সেয়া ল'ৰাটোলৈ অলপমান কালাৰ কিনি আনিলে লগতে এয়া চাহৰ লগত খাবলৈ কেক আৰু আম আনিলে এতিয়া দেউতাকে ল'ৰাটোক অলপমান বিচনাখনতে কিবা শিকোৱাব এ বি চি ডি কেইটাই হওক বা অলপমান কালাৰ কৰিব দিব আৰু মই আহিলোঁ পাকঘৰলৈ চাহ বনাবলৈ লগতে আম আনিছিলে এয়া দেখিছেনে পানীখিনি দেখি পেলাই অনুমান কৰিব পাৰিছে কিমানটো লেতেৰা ওলাইছে মই যদি এনেকৈ নতুনকৈ কিবা ফল আনে বিশেষকৈ আমত বহুত লেতেৰা ওলায় সেয়ে প্ৰথমতে ভালকৈ ধুওঁ ধুই পেলাই আকৌ এবাৰ চাফা পানীত মই এইখিনি ধুই ল'ম ধুই পেলাই কেঁচাকেইটা থৈ দিম আৰু বেছি পকাকেইটা যিহেতু ৰাতিপুৱালৈ নষ্ট হৈ যাব সেইকেইটা পানী অলপমানত তিয়াই থৈ দিম যাতে ভাত খোৱাৰ সময়ত মই এইকেইটা কাটি পেলাই খাব পাৰোঁ আৰু ভিতৰত কিবা যদি কেমিকেল থাকে তেতিয়া ওলাই যাব বুলি মই ভাবোঁ সেয়ে কিবা এনেকৈ আম চাম আনিলে মই এঘণ্টামান থৈ দিওঁ তিয়াই যিটো মানে খাম সেইটো এঘণ্টামান তিয়াই থৈ দিওঁ বাকীকেইটা থৈ দিম বতাহ লগা জেগাত থৈ দিম বাঁহৰ খৰাহী এখনত তেতিয়া দুদিন ভালে থাকিব এইকেইটা আৰু আনফালে এওঁ দুপৰীয়া আনিছিলে আনাৰস দুটা আনিছিলে এটা বাৰু দুপৰীয়া খোৱা হ'ল মই আনাৰস খাই বহুত ভাল পাওঁ মই মানে যেতিয়া প্ৰেগনেণ্ট হৈ আছিলোঁ তেতিয়া একো খাবলৈ মন নাযায় বিশ্বাস কৰক খালি আনাৰস খাই থাকিবলৈ মন যায় কিন্তু সেইখিনি সময়ত হেনো আনাৰস খোৱা ভালো নহয় কিন্তু মাহঁতেও খাব নিদিয়ে লগতে খাবলৈও মন যায় বহুত বেছি ভাল পাওঁ খাবলৈ আৰু এতিয়া এওঁ জানে যে সেই প্ৰায় আনি থাকে এনেকৈ আৰু এয়া চাহ বনাবলৈ আহি গ'লোঁ লগত আছে কেক আৰু লাল চাহ চাহখিনি বনাই পেলাই খাই লওঁ আৰু আনফালে মা পাকঘৰত সোমালে ভাতৰ যা যোগাৰ কৰিব লৈছে ভাতৰ যা যোগাৰ বুলিবলৈ ভাত বহাই দিব লগতে মোৱা মাছকেইটা আৰু পুঠি মাছকেইটা যে লাগিছিলে সেয়া কেইটামান ফ্ৰাই কৰিব কেইটামান টেঙাৰ জোল বনাব আৰু ওচৰৰ মহা এজনেও কেইটামান সৰু মাছ দিছিলে সেইকেইটাও লগতে ফ্ৰাই কৰি দিব আৰু মায়ে ৰাতিৰ ভাত সাজ বনাব এতিয়া মই চাহখিনি লৈ পেলাই ল'ৰাটোৰ ওচৰলৈ যাম আৰু গোটেইকেইটাই বহি চাহকণ খাই পেলাই ল'ৰাটোক অলপমান সময় দিম তেনেকৈ আমাৰ সন্ধিয়াটো পাৰ হ'ব আজি হিচাপ কৰা ইয়াত কেইডাল কালাৰ আছে হিচাপ কৰা হিচাপ কৰা এডাল কি কালাৰ এডাল কি কালাৰ এডাল এডাল এডালখিনি সামৰিলানে সামৰিলা ধুনীয়াকৈ সোমোৱাই থৈ দিয়া থৈ পেলাই ব'লা আমি অকণ বাহিৰত বহোঁগৈ এতিয়া বেগত ভৰাই থৈ দিয়া কোনটো এইটো বলা এতিয়া
আহি গলো আমি দুয়ো মাক পুতেকে অলপমান বাহিৰতে বহি বলে আৰু মাৰো ভাত ৰান্ধি হৈ গ'ল মায়ে গা ধুব লৈছে ওচৰৰ মানুহ ঘৰত যিহেতু টিভি লাগি আছে মাতটো তেনে আহে সেয়ে মই এনেকৈ থাকিব লগা হৈছে টিভিৰ মাতটো আহিলে কি হ'ব জানে নহয় আৰু এনেকুৱা নহয় যে মই সদায় মাকে ভাত ৰান্ধিবলৈ দিওঁ মই নকৰোঁ তেনেকুৱা নহয় আমি দুয়োজনীয়ে যিমানটো পাৰোঁ মিলামিলিকৈ কামবোৰ কৰিবলৈ চেষ্টা কৰোঁ আৰু এতিয়া মাৰ ভাত ৰান্ধি হোৱাৰ পাছত গা পা ধুই পেলাই আহিব এবাৰ বাহিৰতে বহিব এওঁ আছে চাৰিআলিতে কিবা এটা কামত গৈছে আহি পেলাই অলপমান বাহিৰতে গোটেইকেইটাই বহি পেলাই খোৱা বোৱা কৰি পেলাই শুম এনেকৈ আমাৰ দিনবোৰ পাৰ হয় আৰু তেনেই এটা চিম্পল ডেইলি ব্লগ বনাবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিব যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে মোৰ চেনেলটোৰ পৰা যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব আৰু আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ কাইলৈ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈকে আহিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক পুনৰবাৰ কৈছোঁ বহুত বহুত ধন্যবাদ নেক্সট ভিডিঅ'টো মই বহুত বেছি ভাল কৰিবলৈ চেষ্টা কৰিম বাই বাই।